নমস্কাৰ সকলোকে, মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। নতুন ব্যক্তি এজনে যেতিয়া শ্বেয়াৰ বজাৰত ইনভেষ্ট কৰাৰ কথা ভাবে, তেতিয়া তেখেতৰ কি হয়, কি কৰিম কি নকৰিম সেই ভাৱটো কিন্তু হয়। তো মোৰ তৰফৰ পৰা 5টা ষ্টেপছ আছে, যিটো ষ্টেপছে তেখেতসকলক ইনভেষ্টিঙৰ লগতে প্ৰফিটেবল হ'বলৈ হেল্প কৰিব। তো সেই ষ্টেপছবোৰ কি হয় আচলতে আমি জানি ল'ব লাগিব আজিৰ এই ভিডিঅ'টোত। তো প্ৰথম ষ্টেপছটো হ'ল, যদি আপুনি নতুন হিচাপে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ কথা ভাবিছে, তেতিয়াহ'লে আপুনি সদায় কম কেপিটেল লৈ আহক। কিয়নো ইয়াত যেতিয়া আমাৰ স্মল কেপিটেল হ'ব, তেতিয়া আমাৰ কি হ'ব, মাইণ্ডচেটটো বহুত ভাল হ'ব। যেতিয়া আমি ডাঙৰ কেপিটেল লৈ আহিম, তেতিয়া কি হ'ব, আমাৰ ভয় ভয় ভাৱ হ'ব, যদি মোৰ কেপিটেলটো ডুব যায় তেতিয়া মোৰ কি হ'ব। তেতিয়া আমি কম কেপিটেল যেতিয়া আমি লৈ আহিম, তেতিয়া আমাৰ বিজনেছ মেণ্টেলিটি এটা গ্ৰ'থ হ'ব। আমি সৰু বস্তুৰে কিন্তু আমি ডাঙৰ কিবা এটা কৰিব পাৰিম। তো ষ্টাৰ্ট উইথ স্মল কেপিটেল। তো ছেকেণ্ড ষ্টেপটো হ'ল যে আমাৰ যিটো পৰ্টফলিঅ' সেইটো আমি ডাইভাৰ্চিফাই কৰিম। কুৱেশ্যন আহিছে এইটোনো কি বস্তু, কি ডাইভাৰ্চিফাই আৰু কি পৰ্টফলিঅ'। ধৰক আপুনি কিবা এটা কেপিটেল লৈ আহিছে আৰু কেপিটেল লৈ অহাৰ পিছত আপোনাৰ যিটো পচন্দৰ ষ্টক সেইটোত আপুনি কি কৰিলে, গোটেইখিনি কেপিটেল ইনভেষ্ট কৰিলে। আপুনি ভাবিছে যে এই যিটো কোম্পানী সেইটো খুব গ্ৰ' কৰিব, বাট বাই চান্স কোম্পানীৰ বিভিন্ন পলিচি হোৱাৰ লগে লগে আপোনাৰ কি কৰিলে, সেই যিটো কোম্পানী সেইটো লছত আহি গ'ল আৰু দেন আপোনাৰ পৰ্টফলিঅ' ৰেড হৈ গ'ল। তেতিয়া আপোনাৰ কি হ'ব, আপুনি চিন্তিত হৈ যাব। সেইকাৰণে আপুনি যিটো কেপিটেল লৈ আহিছে সেইটো আপুনি বিভিন্ন ধৰণৰ কোম্পানীত ডাইভাৰ্চিফাই কৰক। এনেকুৱা নহয় যে বিভিন্ন ধৰণৰ, বহুত পাৰিলে 8টা 9টা কোম্পানীত আপুনি ডাইভাৰ্চিফাই কৰি লওক। অলপ ইয়াত অলপ তাত অলপ তেনেকৈ মিলাই লওক। আপোনাৰ যিটো কোম্পানী ঠিক লাগিছে, আপুনি ভাবিছে না এই কোম্পানীখিনিত মই ইনভেষ্ট কৰিব পাৰিম, যিহেতু সকলোৱে এটা মাইণ্ডচেট লৈ ট্ৰেডিঙত বা ইনভেষ্টিঙত আহে। তো তেনেকৈ আমি সদায় আমাৰ যিটো কেপিটেল, আমাৰ যিটো পৰ্টফলিঅ' সেইটো আমি ডাইভাৰ্চিফাই কৰিম। আৰু ডাইভাৰ্চিফাই যেতিয়া হ'ব, তেতিয়া ধৰক কোনোবা এটা ষ্টকছত আপোনাৰ লছ হৈ আছে, বাট কোনোবা এটা ষ্টকত এনেকুৱা হ'ব সেই লছটো কাভাৰ কৰি আৰু বেছি প্ৰফিট দি আছে। তো সেইটো আমাৰ কি হ'ব, মাইণ্ডচেটটো সদায় পজিটিভ কৰি ৰাখিব। দেন আহিলে আমি যেতিয়া ষ্টক মাৰ্কেটত ইনভেষ্ট কৰাৰ কথা ভাবিম, তেতিয়া আমাৰ মনত আহিব যিখিনি কম প্ৰাইচৰ যিখিনি কোম্পানী তাত আমি ইনভেষ্ট কৰাৰ কথা ভাবিম। তো সেইটো কেতিয়াও নকৰিব। ব্লু চিপ যিখিনি কোম্পানী আছে, যিখিনি ভাল ভাল লিকুইডিটি থকা কোম্পানী, তাত আপুনি ইনভেষ্ট কৰিবলৈ ট্ৰাই কৰক। যিহেতু 2 টকা 3 টকাত আপুনি যে বহুত টকা ঘূৰিব পাৰিব, তাত বহুত কম সংখ্যক ক্ষেত্ৰতহে দেখা যায়। তো তাৰ কাৰণে বিভিন্ন ধৰণৰ এনালাইচিছ লাগে, ফাণ্ডামেণ্টেল লাগে, বহুত কিবা কিবি লাগে। তো তাৰ কাৰণে আমাৰ সময় নাই। আমাৰ কি হ'ব, আমি যিখিনি চিনি পাওঁ কোম্পানী, যিখিনি আমি ইউজ কৰি আছোঁ, ইউজেবল কোম্পানী বস্তু আমি ইউজ কৰি আছোঁ, সেইখিনি কোম্পানীত আমি ইনভেষ্ট কৰাৰ কথা ভাবিম। আৰু তাৰ যিখিনি লিকুইডিটি ভাল, মাৰ্কেট কেপ ভাল আছে, ফাণ্ডামেণ্টেলৰ ওপৰত ভিডিঅ' বনোৱা আছে, আপোনালোকে ভিডিঅ'টো চাই ল'ব। তো এইখিনি আমি চাম, সদায় আমি ব্লু চিপছ কোম্পানীৰ ওপৰত ইনভেষ্ট কৰাৰ কথা ভাবিম। দেন আহিব 4th আহিব, যদি মই ইনভেষ্টিং কৰাৰ কথা ভাবিছোঁ, মোৰতো কোনো নলেজ নাই, মই এটা কাম কৰোঁ, কাৰোবাৰ পৰা টিপছ লৈ লওঁ, নিউজত চাই লওঁ। নিউজততো বহুত বিজ্ঞান ব্যক্তিসকল থাকে, হয় তাত বিজ্ঞান ব্যক্তিসকল আছে, বাট আপুনি যদি ট্ৰেডিং বা ইনভেষ্টিং কৰাৰ কথা ভাবিছে, তেতিয়া কিন্তু বেলেগৰ টিপছ আৰু কলছ নল'ব। কিয়নো কোনো মানুহে আপোনাক প্ৰফিটেবল কৰাই দিব বুলি কোনো গেৰেণ্টি নিদিয়ে। তো আপোনাৰ যিটো মাইণ্ডচেট, আপুনি যিটো ভাবিছে, সেইটোৰ ওপৰতে আপুনি কাম কৰিব। বেলেগৰ টিপছ আৰু কলছ সদায় কি কৰিব, এভইড কৰিব। দেন আমাৰ আহিলে 5 নম্বৰ আহিলে যে আমি কাৰোক ফ'ল' নকৰোঁ। মানে আজিকালি কি হৈছে, আজিকালি টুইটাৰৰ যুগ, ইনষ্টাগ্ৰামৰ যুগ, বিভিন্ন ধৰণৰ ইউটিউব, আমাৰ গ্লেমাৰবোৰ আমি দেখিবলৈ পাওঁ, হয়নে? আৰু গ্লেমাৰৰ ফলত আমি চাওঁ যে ষ্টক মাৰ্কেটত এজন মানুহে এদিনত 1,000,000 টকা ইনকাম কৰিছে, বিভিন্ন ধৰণৰ উদাহৰণ আমাৰ মাজত আছে। তো সেইখিনি চাই আমি যে কোনোবা এটা কোম্পানীত ইনভেষ্ট কৰি দিম বা ট্ৰেডিং কৰা ষ্টাৰ্ট কৰিম, সেইটো আমাৰ কাৰণে ভুল হ'ব। কাৰোবাৰ গ্লেমাৰ সেইটো তেখেতৰ নিজৰ লগত, কাৰণ সেই ব্যক্তিজনে বহুত কষ্ট কৰিহে আজি তেখেতৰ গ্লেমাৰ ক্ৰিয়েট কৰিব পাৰিছে। বাট আপুনিতো এদিনত নোৱাৰিব, তাৰ কাৰণে কাকো ফলোৱাৰ্ছ হৈ নাথাকিব। আপুনি ট্ৰাই কৰিব আপোনাৰ মাইণ্ডচেটে ট্ৰেডিং কৰিবলৈ বা ইনভেষ্টিং কৰিবলৈ। আপুনি লাগিলে ফলো চবকে কৰক, আপুনি সকলোৰ পৰা লাৰ্ণিং কৰক, কাৰণ লাৰ্ণিং ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং। সকলোৰে কথা শুনক, কোনে কেনেকৈ কৈ আছে, কোনে, বাট যেতিয়া কৰাৰ কথা আহিব, তেতিয়া আপোনাৰ নিজৰ মাইণ্ডচেট ইউজ কৰিহে কৰিব। তো এইখিনি আছিলে 5টা মষ্ট ইম্পৰ্টেণ্ট টিপছ। এটা হ'ল যে প্ৰথম, ষ্টাৰ্ট উইথ স্মল কেপিটেল, আমি সদায় কম কেপিটেল লৈহে ষ্টাৰ্ট কৰিম। দেন আহিলে ছেকেণ্ড আহিলে, যিখিনি আমি আমাৰ যিটো পৰ্টফলিঅ' সেইটো আমি ডাইভাৰ্চিফাই কৰিম। দেন আহিলে থাৰ্ড আহিলে যে আমি কি কৰিম, আমি যিখিনি ব্লু চিপছ কোম্পানী, যিখিনি লিকুইড থকা কোম্পানী, তাত আমি ইনভেষ্ট কৰাৰ কথা ভাবিম। তাৰপিছত 4th আহিলে যে আমি কোনো টিপছ বা কলৰ আশাত আমি ইনভেষ্টিং নকৰোঁ। লাষ্ট আহিলে কোনোবাই ইনফ্লুয়েঞ্চ কৰিছে, কোনোবাই ফলোৱাৰ্ছৰ কথা শুনি আমি
ইনভেষ্টিং কৰিবি দিছোঁ কোনোবা এটা কোম্পানীত, এই কোম্পানীটো ভাল ভাল বুলি তেখেতে খুব গাই আছে, তেখেতৰ কথাত আমি কি কৰিলোঁ, ইনভেষ্ট কৰি দিলোঁ, সেইটো এটা ভুল ধাৰণা। তো এইখিনি আছিলে মষ্ট ইম্পৰ্টেণ্ট থিং। যদি আপুনি বিগিনাৰ হিচাপে ইনভেষ্ট কৰিব বিচাৰিছে, তেতিয়াহ'লে এই পাঁচটা ষ্টেপছে আপোনাক ইনভেষ্টিং কৰিবলৈ হেল্প কৰিব। আই হোপ আপোনালোকে এই ভিডিঅ'টোৰ পৰা বেনিফিটেড হৈছে। ধন্যবাদ।